নমস্কার, অন্য এটি ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বেছি ইমানেই বেছি গৰম, যোৱাকালি পৰহি ইমান চোকা ৰ'দ দিছে, ইমান গৰম। আজি এতিয়া অৱশ্যে দুটুপাল এটুপাল বৰষুণ পেলাইছে, কিন্তু ইমান বেছি গৰম থাকিব নোৱাৰে, অসম্ভৱ, ভাবিব নোৱাৰা গৰম। কিন্তু আজি আমাৰ দায়িত্বত আছে, মা আৰু মোৰ মানে দায়িত্বত বজাৰ কৰা পৰিছে, বজাৰ কৰা দায়িত্ব পৰিছে আজি মা আৰু মোৰ। এওঁ নাই মানে 8টা বজাতে, ক'ৰবাত কিবা এটা কাম আছে ওলাই গ'ল। দেউতাও আঁঠু বিষ আছে যে, আজি বোলে দেউতাৰ গাটো অলপ ভাল নহয়, সেইকাৰণে দেউতাও যাব নাই। এনেই আমাৰ দেউতা আৰু এওঁৱে বজাৰ কৰে। আজি মাক পঠাইছিলে দেউতাই বজাৰ কৰি আনগৈ বুলি, কিন্তু ময়ো ক'লোঁ বজাৰলৈ যাব নেকি, বোলে তুমি যাবা নেকি ব'লা তেতিয়াহ'লে, এনেকৈ ক'লে। দুইজনী ওলাইছোঁ এতিয়া বজাৰ কৰিবলৈ যাওঁ, মোনা এখন লৈ লওঁ। কি গৰম, মাৰি থৈ যাওঁ। মেকুৰী এজনী আছে মানে, সেই মানুহ নহ'লে সোমাই সিদিনাখন গোটেই গাখীৰখিনি খাই থৈ দিলে, বহুত গাখীৰ আছিলে, 0.5 লিটাৰমান গাখীৰ। খিৰিকীখন মানে মানুহ নোহোৱা চল চাই মেকুৰীজনী সোমাই মানে। মোনা এখন লৈ লওঁ। অ' মা, মোনা ল'ব লাগিব, ছাতি নিব লাগিব নেকি? এতিয়া মোনা চোনা লৈ ল'লোঁ, যাবলৈ ৰেডি, বজাৰলৈ যাওঁ মায়ে মই আজি অলপ বজাৰ কৰি আনো। এই আমি দুজনী ওলাই আহি আছোঁ বজাৰলৈ। অঁ নহয়, অ' কোনোবা আহিছে চোন। ঐ, ফুলজোপা ইমান ধুনীয়াকৈ ফুলিছে মা, অঁ এডাল ধুনীয়াকৈ ফুলিছে, আজি ডাঙৰ ডাঙৰ হৈছে। বেটেৰীগেট যাবা নেকি? নাযাওঁ, খোজকাঢ়ি যাওঁ বোলক, খোজকাঢ়ি গৈ ভাল, বেছি দূৰ নহয় দেখোন। এটোপ দুটোপকৈ কিনকিনীয়া বৰষুণ দিছে অলপ অলপ। আহি আছোঁ, সোমাই দিয়া। গৰম, গৰমত আজি বজাৰ, ধুনীয়া লাগিছে। এইটো আমাৰ খৈৰাবাৰী ব্লক চক, এইটো আহি আছোঁ। আহি আহি বজাৰ সোমালোঁ, এইয়া বজাৰ পাই গ'লোহি। কোনফালে এইফালে? দেউতাই ক'লে সেইফালে বোকা আছে, নাই নাই দেখোন, এইফালে বোলে। অঁ এইখন এতিয়া কোনোবাই ল'লে নেকি? লোৱা নাই নেকি? এনেই আছে, খোলা আছে। কোনোবাই ল'লে নেকি? লৈছা? আগতে মানে আমাৰ সমবায় দোকান এখন আছে যে, ইয়াতে আছিল বজাৰৰ মাজতে, এইখন আছিল, তাৰপাছত এৰি দিলে লকডাউনৰ সময়ত, এতিয়া বেলেগে লৈছে বোলে। বজাৰ কৰা দায়িত্ব পৰিছে আমাৰ। অঁ Yeah.
Iya, masor bazar pai goluhi. Gorom tuh. Mas. Dia mana nak kuah mas ni boleh saya, kita mas besar ya so. Ini kurang deh kalau di. Ada kejadian? Basile, di toro kanor full tu pelai di bosom. Iya, mas luah hoi gol. Aduh kot lobo, kiba lobo nagi? Polo mas. Hah? Oh. Hah? Mas luah hoi gol? Ya pasuli lobo karne goyas. Mangko pai. Ih, lag mangko bazar. Lag mangko pai. Nalaga, bazar kora hoi gol, pasoli bhendi aru jika helulu iman besi dam pasoli bazar kori boi nwari aru borokhonu poril sati meli boi lagibo sage etia borokhon pori gol. Borokhon bazar pra ahote video koriboi noailu sari tati meli kiba ke asu gutte diti buri ahilu ke kiba ke ghor khumaisu hi manhe borokhon gutte ebur obostha nai khali sari diti ekebare obostha nai mane borokhon ta ghor mane jan jana khumaisu hi